দেখিছা নাই মোক মানে এনে পাহৰি দিলো বুলি ভাবে। তো হেল্লো গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। তো আজি আকৌ এদিন মোৰ নতুন ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া আমি গৈ আছোঁ মানে নহয়, একচুৱেলি প্ৰথম কথাটো কৈ লওঁ, হয় নাই, নহ'লে মই পাহৰি যাম। মানে কি হ'ল, আমাৰ 11 তাৰিখে ৰাইড এটা আছিলে। তো মই কৈছিলোঁ মৰিগাঁৱৰ পৰা ব্ৰ দুজনমান আহিব বুলি, কিন্তু সিহঁতি নাহিলে। মানে সিহঁতি গ'ল টাৱাং, নাহিলে মানে কি হ'ল, তাৰ এক্সাম হৈ গ'ল। তো সেইটো কাৰণে সি নাহিলে, মানে শ্বৰ্টকৈ সিহঁতৰ তাৰপৰা মানে টাৱাং হয়তো ওচৰ হয় চাগে। তো সেইটো কাৰণে সি গৈ মেলি তাতে গৈছে। আৰু আমাৰ আপা আছে আহিলে মানে সি মানে ভালকৈ ঘূৰিম বুলি কৈছে। তো সেইটো কাৰণে সি মানে ইমান কম দিনৰ টাইম লৈ পিনে নাহিলে। আৰু মই কৈছিলোঁ যে কি, সি আহিলে মানে এফালে মানে পুৰা ধৰা চলা তিনিচুকীয়া চিনচুকীয়া হৈ ৰয়িং চুইং সোমামগৈ বুলি, কিন্তু সি নাহিলে এতিয়া। তো মই প্লেনিং বনাই থৈছিলোঁ। আৰু এফালে আছে আজি মোৰ লগত ভাইটি এটা, হাই কৰে। তো এফালে আছে সি। আৰু এতিয়া যাওঁ আমি, প্ৰথম তিনিচুকীয়া যাম। আৰু আজি গৈ পিনে আমি তিনিচুকীয়াত থাকিম, ঠিক আছে, তিনিচুকীয়া লগৰকেইজনৰ ঘৰত থাকিম। মানে সিহঁতক মই আগতে ফোন কৰি কৈ দিছিলোঁ যে যাম, তহঁতৰ সেইটো ছাইডে ৰাইড এটা মাৰিম বুলি। আৰু এতিয়া মই মানে জান্তি সি মানে অহা হ'লে, তেতিয়া লগৰখিনি ওলালে হ'লে, আৰু এতিয়া কি হ'ল, মই কাকো লগৰ বুলি ক'বলৈ কাকো খবৰ চবৰ দিয়া নাই, আৰু একো কাকো একো কথা কোৱা নাই মানে ক'ত যাম কি, ঠিক আছে। তো এতিয়া আমি অকল দুজনে মানে আগৰ পৰা প্লেন বনাই থৈছিলোঁ যে যাম বুলি, সি আহিলে মানে, কিন্তু আমাৰ মানে সি নহাৰ কাৰণে আমাৰ কেঞ্চেল হৈ গ'ল। তো সেইটো কাৰণে এতিয়া আমি দুটাই যাম, আৰু তাত গৈ কিনে থাকিম তিনিচুকীয়াত, ঠিক আছে। লগৰ কেইটামান আছে ঘৰত, তো দেখাম, একচুৱেলি ডুমডুমাত থাকিম আমি। তাৰপিছত কাইলৈ যাম আমি ৰয়িং। তো সেইটোৱে কথাখিনি কৈ লওঁ বুলি ভাবিলোঁ। তো এতিয়া গৈ থাকোঁ, এফালে আছে পুৰা বাইক, বেগ চেগ আমি পুৰা লৈ ল'লোঁ দুটাই, দুটা হেলমেট, নহ'লে মানে পুলিচে ৰখাই দিব। তো সেইটো কাৰণে ৰিক্স লোৱা ভাল নহয়, হয় নাই? তো সেইটো কাৰণে আৰু ইমান দূৰ গৈছোঁ, ইমান দূৰ নহয়, একচুৱেলি আমাৰ ঘৰৰ পৰা 100 কিমান কিলোমিটাৰ হয়, 144 নে কিমান হয় তালৈকে ৰয়িঙলৈকে। তো একো নাই, চাওঁ কিমানখিনি হয়, টাং টাও কি হয়, 7 KM ক'ত ক'ত পাৰোঁ সোমাই আহিম। তো চাই থাকিবা আৰু ভিডিঅ'টো, লাইক এটা কৰি দিয়া প্ৰথমতে, ঠিক আছে। তো লগ পাই আছোঁ বোলা একেবাৰে আগত, বাকীখিনি বহুত কথা ক'বলৈ আছে। তো চাই থাকা তোমালোকে আজি ভিডিঅ'টো। তো গাইছ, এতিয়া আহি আহি দুলীয়াজান পাৰ হৈ গ'লোঁ, আৰু এতিয়া পামগৈ বৰডুবি। আৰু এফালে দুজনমান ক'ব জানো ল'ৰা লগ পাই গ'লোঁ, দেখিছা নাই, বেয়া আমাৰ অথনি পৰা মোৰ লগত পূৰা টক্কৰ হৈ আছে মানে, সিহঁতক অথনি মই পূৰা পিছপেলাই থৈ আহিলোঁ, সেইটো এতিয়া বেয়া দিছে মানে আগে আগে। দেখিছা নাই, মোক মানে এনেই পাহৰি দি দিওঁ বুলি ভাবে, কিন্তু মই সিহঁতক ডাইৰেক্ট পিছপেলাই থৈ যাওঁ মানে, একবাৰ দুইবাৰ দি দিলেই। এতিয়া আহি কিনে পালোঁ তিনিচুকীয়া, আৰু এতিয়া ইয়াত ৰখিছিলোঁ মানে, ভাত খাই ল'লোঁ, আৰু অথনি তাত ফিউল আপো কৰিলোঁ, পাহৰি থাকিলোঁ ক'বলৈ, মানে কি হৈ গ'ল, অথনি ল'ৰাকেইটা আহি গ'ল ন পূৰা ফালি মেলি, সেইটো কাৰণে পাহৰি থাকিলোঁ ক'বলৈ। আৰু ফিউল আপ আমি দুলীয়াজানতে কৰিলোঁ, আৰু এতিয়া আমি ইয়াত তিনিচুকীয়াত আহি কিনে ভাত খালোঁ। আৰু এইফালে চিধা চিধা গ'লে প্ৰায় টি দিয়ে, আৰু আমি যাম এতিয়া এইফালে। আমি ৰাতিপুৱা মানে আজি সোনকালে উঠিলোঁ, আৰু সোনকালে উঠি মেলি মানে ৰাতিপুৱা মৰ্ণিঙতে অহা প্লেনটো আছিলে, কিন্তু দেৰি হৈ গ'ল অলপ। একো নাই, ই যিজন মোৰ লগত মানে পোৱালিটো আহিছে, তো ই মানে কালি ৰাতি প্ৰগ্ৰেম চালেগৈ, তো সেইটো কাৰণে ইও অলপ দেৰি আমাৰ শুই দিলে। মই ক'লোঁ অলপ দেৰি শুই লওঁ, মানে বাইকত ইমান দূৰ যাম ন, তো সেইটো কাৰণে ভাল নহয়, হয় নাই? তো সেইটো কাৰণে ইয়াকো ক'লোঁ অলপ দেৰি শুই লওঁ বুলি, ইও শুই ল'লে, ময়ো অলপ কাম কৰিলোঁ, মা মানে অলপ গাটো ইমান ঠিক নাই হৈছিলে, তো তাক মেডিকেললৈ লৈ গ'লোঁ অলপ মাক। তাৰপিছত তাৰপৰা আহি মেলি এতিয়া ধুনীয়াকৈ মানে ওলাই মেলি আহি গৈছোঁ, আৰু এতিয়া টাইম হৈ গ'ল তোমাৰ 2:30 পাৰ হ'ল, মানে 2:30 পাৰ হ'ল, আৰু এতিয়া আমি গৈ থাকোঁ, হয় নাই? 2:30 মানে 3টামান বাজিলেগৈ চাগে এতিয়া। তো এতিয়া গৈ থাকোঁ, আৰু য'ত ত'ত মানে এডোখৰ এডোখৰ ক্লিপ ল'ম, ঠিক আছে, বেছি বেছি ক্লিপ নলওঁ কেলৈ, কি বহুত দীঘল হৈ যাব নহ'লে, হয় নাই? আৰু আজি মই বেছি ক্লিপ লোৱাই নাই, প্ৰথম ল'লোঁ ঘৰৰ ওচৰত ষ্টেণ্ড পইণ্টত, তাৰপিছত আহি কিনে ডাইৰেক্ট লৈছোঁ দুলীয়াজানত, সেই লগৰকেইটা তাত লগ পাই পিনে, আৰু তাৰপিছত এতিয়া ডাইৰেক্ট আহি কিনে তিনিচুকীয়াত। তো মানে কি হয়, মই একচুৱেলি ভিডিঅ'কেইটা পুৰা মানে জল্দি জল্দি আপলোড দিম বুলি ভাবিছোঁ, তো এতিয়া এইটো ভিডিঅ' মই মানে আজি এডিট কৰি কিনে পুৰা পটাপট মানে দি দিম বুলি ভাবি আছোঁ। তো সেইটো কাৰণে য'ত ত'ত মানে মই ক্লিপকেইটা লোৱা নাই, সেইটো কাৰণে মেইন ক্লিপকেইটাই লৈছোঁ অকল।
ট্ৰেফিক পুলিচটো আমাক ধৰিবই লৈছিলে, পলাই দিলোঁ খালি। ট্ৰেফিক পুলিচটো আমাক ৰখাইছিলে দেখিছ নাই, একচুৱেলি ৰাস্তাটো আমাৰ গণ্ডগোল গণ্ডগোল লাগি গৈছিলে মানে মোৰ। তো এতিয়া গৈ থাকোঁ জল্দা জল্দি, নহ'লে বহুত দূৰ হৈ যাব। আৰু এতিয়া আমি জাষ্ট তিনিচুকীয়াৰ পৰা ওলাইছোঁহে, তাৰপিছত তিনিচুকীয়াৰ পিছত পাম মাকুম, মাকুমৰ পিছত পাম ডুমডুমা, তাৰপিছত পাম আমি তালাপ। তো একচুৱেলি মই কোৱাই নাই আজি মই থাকিম তালাপত, মানে মোৰ তাত লগৰ কেইটামান আছে, তো সিহঁতৰ ঘৰতে থাকিম আমি। তো এতিয়া গৈ থাকোঁ পুৰা জল্দা জল্দি, হয় নাই? চাই থাকা তোমালোকে ভিডিঅ'টো, তোমালোকক আগত লগ পাই আছোঁ আকৌ। মা কচম ট্ৰাকখন ঘাউককৈ সোমাই দিছিলে, মানে মই মনে কৰা নাই হৈছিলোঁ ট্ৰাকখন। আৰু মোৰ চেঞ্চ পকেটখন মানে বেয়া প্ৰব্লেম দিছে, আগফালৰ চেঞ্চ পকেটখন পুৰা বেয়া হৈ আছে, বেছি পিকআপ দিবই নোৱাৰি, দুই তিনিবাৰ একদম পুৰা কাটাক কাটাক বাজি গৈছে মানে। মই এতিয়া ক'ৰবাত হয়তো যদি ভাল গেছ পাওঁ তেতিয়া মই বদলাই ল'ম ইয়াতে। এতিয়া আহি কিনে ডুমডুমা পোৱাগৈ নাই, একচুৱেলি ডুমডুমা পামগৈ আৰু অলপ দূৰ আছে। মানে মই অথনি কৈছিলোঁ মোৰ বাইকখন চেণ্ডেল পৰা বাজিছে বুলি, অভাৰটেক কৰিব লওঁতে। আৰু এইফালে চোৱা, এইফালে দাদাই বনাই আছে, জন দাদা আছে, এইফালে মই বেলেগ এটা চেঞ্চ পকেট লগাইছোঁ মানে, নহ'লে মই বাইকখন যদি অভাৰটেক কৰোঁ, বাইকখন লেছ একচুৱেলি, মই যদি মানে গাড়ীখন অভাৰটেক কৰোঁ, গাড়ীখন অভাৰটেক কৰিলে মানে কাকৰাক কাকৰাক পূৰা বাজে মানে। আৰু চেণ্ডেল বহুত চাউণ্ড দি আছিলে, আৰু এটা ঘাট ভাগি আছিলে, সেইটো মই নিজে বনাইছিলোঁ মানে ঘৰতে, মই চেঞ্চ পকেটখন বদলি কৰিছিলোঁ ন, তো সেইটো কাৰণে। আৰু এতিয়া এটা বেলেগ এটা লগাই লৈছোঁ, 200 টকা এটা লৈছে, একো নাই, 140 নে কিমান লয় এতিয়া লৈছে মানে 200 টকা এটা, একো নাই, দি দিব লাগে হয়নে, মানে ইমাৰ্জেঞ্চিত লগোৱাৰ নিচিনা হৈছে। আৰু এতিয়া চিধা গৈ থাকোঁ ডাইৰেক্ট মাকৈ তালাপ অইল কেম্প, তো তাতে গৈ কিনে আজি আমি থাকিম, আৰু কাইলৈ ৰাতিপুৱা মৰ্ণিঙতে আমি ওলাম ৰয়িং, চাওঁ কিমানখিনি হয়, টাং টাও ঘূৰিব পাৰোঁ নাই, আৰু 7 KM ঘূৰিব পাৰোঁ নাই, যদি টাইমটো মানে কি হৈ গ'ল, আমি আজি আহিছোঁ আজি থাকিম, আৰু কাইলৈ মানে চব আমি চব মানে জেগাটো ঘূৰি পিনে ডাইৰেক্ট কাইলৈ মানে আমি ঘৰলৈ যাম বুলি ভাবিছোঁ। কিন্তু চাই লওঁ কি হয়, কিমানখিনি টাইম কভাৰ কৰিব পাৰোঁ, টাইমটোতো আমি পূৰা কভাৰ কৰিব পাৰোঁ একচুৱেলি, মানে কি হয় বাইকৰ কেনেকুৱা ৰগৰ পৰে জানাই তোমালোকে, তো সেইটোৱে। আৰু এতিয়া বাইক প্ৰথম চেণ্ডেল বনাই লওঁ, তাৰপিছত একেবাৰে গৈ কিনে লগ পাই আছোঁ বোলা, চাই থকা ভিডিঅ'টো। তো গাইজ এতিয়া পামগৈ ডুমডুমা, আৰু বেছি ডখৰ নাই মানে ডুমডুমালৈ, আৰু খুব বেছিকৈ বেছি 4 কিলোমিটাৰমান আছে, 3-4 কিলোমিটাৰ আছে। আৰু মই তাত চেঞ্চ পকেটখনো বদলাই ল'লোঁ, বদলাই ল'লোঁ মানে ইয়াত পূৰা দাম লৈ ল'লে মোক, 200 টকা লৈ ল'লে, একচুৱেলি 200 টকা নলয় বাৰু, মই আগতে বদলালে মানে 140 কি 150, তাতকৈ বেছি নিদিওঁ, একো নাই হৈ যায়। আৰু মোৰ ইমাৰ্জেঞ্চিত বদলাবলগীয়া আছিলে, সেইটো কাৰণে বদলাই ল'লোঁ, নহ'লে মানে বেয়া প্ৰব্লেম দিছিলে বাইক, প্ৰব্লেম বুলি নাই মানে একচুৱেলি, কিন্তু কি হয় মানে মই যেতিয়া গাড়ী চাড়ীবিলাক অভাৰটেক কৰিবলৈ লওঁ ন, তেতিয়া মানে পুৰা চেণ্ডেল যদি বেছি পিকআপ দি দিওঁ তেতিয়া পুৰা চেণ্ডেল মানে চাউণ্ড এটা দিয়ে খাকাৰাক কৰি কিনে, তোমালোকে জানাই চেঞ্চ পকেট গৈ থাকিলে মানে কেনেকুৱা মাত দিয়ে, তো সেনেকুৱাই দিয়ে, সেইটো কাৰণে বদলাই ল'লোঁ মানে, একো ভাল নহয় ন মানে সেনেকুৱাকৈ দি থকাটো, হয় নাই? তো সেইটো কাৰণে বদলাই ল'লোঁ, এতিয়া চলাইও ভাল লাগিছে, আৰু এতিয়া পাই গ'লোঁ এই ডুমডুমা। তো ডাইৰেক্ট গৈ পিনে আমি অইল কেম্পতে ৰখিমগৈ, তালাপ। গাড়ীবোৰ দেখিছা নাই কেনেকৈ সোমাই দিয়ে, আজি মানে আমি একদম কমটি টাইমতে টাইমটো পুৰা কভাৰ কৰি ল'লোঁ, মানে বেছি দেৰি নালাগিলে আমাৰ,
আমি ভাবিছিলোঁ আমাৰ দেৰি হৈ যাব নেকি বুলি, কিন্তু একচুৱেলি দেৰি নহয় মানে, ধুনীয়া টাইমত আমি পাই গ'লোঁহি। যিটো টাইমত আমি ইয়াত পামহি বুলি ভাবিছিলোঁ সেইটো টাইমতে পাই গ'লোঁহি। তো গৈ থাকোঁ এতিয়া।